जेनेरल स्कूल रूपान्तर दु एटा विधानसभा अनुमोदन लगे সেইখিনি এবাৰ বিধানসভাত পাছ হৈ যাব দুই এখন নটিফিকেশ্যন দিয়ে হৈ যাব 1934ত ছাৰ সাদুল্লা যেতিয়া মুখ্যমন্ত্ৰী আছিলে অসমত মাদ্ৰাসা শিক্ষা আৰম্ভ কৰা হৈছিল 34 এটো সাদুল্লা ডাঙৰীয়া যেতিয়া অসমৰ প্ৰধানমন্ত্ৰী আছিলে বা তাৰ সেই সময়ছোৱাত এই মাদ্রাসা এডুকেশন বিলাক করা হৈছিলে গতিকে দিছি যে এটা বহুত মানে প্রি ইন্ডিপেন্ডেন্স ইরা এই কামটো আৰম্ভ হৈছিলে যে ধৰ্মীয় শিক্ষা আন্ডাৰ দা গৰ্মেণ্ট কৰা চৰকাৰৰ খৰচত ধৰ্ম পঢ়া এইটো 1934-35 সেই সময়ত সৈয়দ স্যার সাদুল্লাহ অসমের প্রধানমন্ত্রী হয়ে থাকুতে এটা আরম্ভ করা হয়েছে গতি এইটো এটা আমার হয়ে গেল আর বাকি তো মানে যা প্রেস কনফারেন্সত আপনার কৈছে যে 1 তারিখের পর স্কুল কমপ্লিট খুলি যাব আর গাইডলাইন এডুকেশন ডিপার্টমেন্টে উলিয়াই দিব আর বেসিক্যালি 1 জানুয়ারীর স্কুলবিলাকৰ ওপৰতো যিটো আমাৰ ৰেষ্ট্ৰিকচন আছে দুদিন ক্লাছ তিনিদিন ক্লাছ আমি সব উঠাই দিম ইট উইল বি কনভাৰ্টেড টু ৰেগুলাৰ ক্লাছ খালি মাস্ক আৰু এটা ছ'চিয়েল ডিষ্টেন্স আদাৰৱাইজ অল ক্লাছেছ উইল কাম ফ্ৰম 1 জানুৱাৰী যিটো ষ্টেগাৰ্ড আমি কৰি থৈছিলোঁ এইটো উঠি যাব আৰু এডুকেশ্যন উইল ষ্টাৰ্ট এজ ইউজুৱেল খালি মাস্ক আৰু ছ'চিয়েল ডিষ্টেন্স হবতো নালাগে কারণ কালি কোভিড হয়েছে মাত্র 20 জন মানুষ কামরূপ মেট্রো যা লাস্ট 10 দিনত কোভিডর সংখ্যা 20-25 আর মেইনলি এয়ারপোর্টর প্যাসেঞ্জার তেনেকে স্কুলের পর 10 কেতিয়াবা কি হয় এজনের হলে ওসর থাকা সবর হয়ে যায় মাজতে এখন বিয়া হয়েছিল একেলগে 35 জনের হল কিন্তু বাই এন্ড লার্জ অসমতো এটা 100টার উপর 100-150টাতকৈ গোটেই অসমতে কেস নাই গতিকে আমি একাডেমিক রেস্ট্রিকশন অল রেস্ট্রিকশন উইল বি উইথড্রন ফ্রম 1 জানুয়ারী কারণ আমি বহুত আমি দুমাহ দেখিছো দুমাহতে এটো কন্ট্রোলত আছে আর ইমান ডাঙৰ বিটিসি আমি সকলোৱে কম বেছি ভায়োলেট কৰি পেলাই কেম্পেইন কৰিছো কিন্তু কোভিডটোতো বঢ়া নাই তাতে দুটা চিৰাং ডিষ্ট্ৰিক্টত 0 কাৰোবাৰ বাস্কাত এটা কোকৰাঝাৰত 2 এনেকৈ আছে তাৰপৰা বুজা যায় যে অসমত কোভিডৰ এটা আমি এটা ফেজ পাৰ কৰিছোঁ যদি কিবা কাৰণত ছেকেণ্ড ৱেভ আহে তেতিয়া বেলেগ কথা আৰু আইন আদালত সকলোৱে কাৰণে তেওঁলোকে আশ্রয় ললে তাতো আমাৰো উকিল থাকিব এনেকুৱাটো নহয় যে আদালতে অকল তেওঁলোকৰ কথাটো শুনিহে কিবা ৰায় দিব হয় না পাঁচজন ব্যক্তিয়ে অহাকালি শপত লব 2 ইউপিপিএলৰ পৰা আৰু বিটিচিৰ চিফ আৰু ডেপুটি চিফ 2 ইউপিপিএলৰ লগত থাকিব ভাৰতীয় জনতা পাৰ্টিৰ পৰা 2 শপত ল'ব আৰু 1 GSPৰ শপত ল'ব কালি 5 শপত ল'ব 2 ফ্ৰম বিজেপি 2 ফ্ৰম ইউপিপিএল 1 ফ্ৰম GSP কিন্তু বিজেপিয়ে চিফ ওলোৱা নাই ডেপুটি চিফ ওলোৱা নাই আৰু নাই বিশেষ একো সুধিব লাগে ঠিক আছে
চক, এইটো যদি কোনোবা প্ৰাইভেট স্কুলে কৰে, তাৰ গাৰ্জেন এজনেও যদি হাইকোৰ্টক দিয়ে, স্কুলখনৰ দিগদাৰ হ'ব। কাৰণ এই অৰ্ডাৰটো হাইকোৰ্টে এপ্ৰুভ কৰি থৈ দিয়া আছে, এইটো কণ্টেম্প অফ কোৰ্ট হৈ যাব। গতিকে আপোনালোকে কোনোবা প্ৰাইভেট স্কুলে যদি টুইট ফেচবুক কৰি থাকিলে মই একো কৰিব নোৱাৰোঁ, কিন্তু ৰিটেন কমপ্লেইন যদি উইথ অৰিজিনেল নেম দিয়ে তেতিয়াহ'লে আমি লগে লগে একশ্যন লওঁ। কিন্তু মানুহবিলাকে কি কৰে, টুইট আৰু ফেচবুকত দিয়ে, পিছত মানুহবিলাকৰ এড্ৰেছ সুধিলে আমি নাপাওঁ। চি ভি চিয়ে মানা কৰি থৈছে যে এনোনিমিয়াছ কমপ্লেইন ল'ব নালাগে। সেইকাৰণে যদি উইথ প্ৰপাৰ নেম এড্ৰেছ কোনোবাই যদি আমাক কমপ্লেইন দিয়ে, আমি লগে লগে একশ্যন লওঁ।